আন্ধাৰূপী অখুৰক আঁতৰাই আলোকৰ জয়যাত্ৰা ঘোষণা কৰে দীপাৱলী। কাতি মাহৰ অমাৱস্যা তিথিৰ ঘন ঘোৰ আন্ধাৰক খেদি চাকি বন্তিৰে পোহৰাই তোলা হয় চতুৰ্দিশ। আজিকালি প্ৰায় সকলো ধৰ্মীয় লোকে পালন কৰে আলোকৰ উৎসৱ দীপাৱলী। কথিত আছে, দীপাৱলীৰ দিনা ধন ঐশ্বৰ্যৰ দেৱী লক্ষ্মী মা ঘৰে ঘৰে ফুৰে। সেয়ে প্ৰতিঘৰ মানুহে ঘৰ চোতাল পৰিষ্কাৰ কৰি পোহৰাই ৰাখে ঘৰখন, কাৰণ পৰিষ্কাৰ উজ্জ্বল ঘৰত লক্ষ্মীদেৱীৰ প্ৰৱেশ ঘটে। ইফালে দেৱালীৰ দিনাই কালীদেৱীকো পূজা কৰা হয় যাতে ঘৰখনত অপায় অমংগল নহয়। আলোকৰ এই উৎসৱটিৰ লগত সাঙুৰ খাই থকা আটাইতকৈ বেছি প্ৰচলিত কাহিনীটো হ'ল ৰামে 14 বছৰ বনবাস খটাৰ পাছত ৰাৱণ বধ কৰি সীতাদেৱীক উদ্ধাৰ কৰি ৰাজধানী অযোধ্যালৈ উভতি আহিছে। সেইদিনা আছিল কাতি মাহৰ অমাৱস্যা তিথি। চাৰিওফালে ঘন ঘোৰ অন্ধকাৰ। অযোধ্যাবাসীয়ে ৰাম ঘূৰি অহাৰ আনন্দত আৰু আন্ধাৰ নাখিবলৈ ঘৰে পদূলিয়ে শাৰী শাৰী চাকি বন্তি জ্বলায়। এয়াই দীপাৱলীৰ আৰম্ভণি। আনহাতে কৃষিৰ লগতো দীপাৱলী উৎসৱ জড়িত। কাতি মাহত ভৰপূৰ পুৰঠ খেতিডৰা অনিষ্টকাৰী পোক পৰুৱাই যাতে নষ্ট কৰিব নোৱাৰে তাৰ কাৰণে পথাৰত চাকি বন্তি জ্বলোৱা হয়। বহু ঠাইত দেৱালীৰ দিনা ৰংগুলি সজোৱাৰো নিয়ম আছে। হালধিৰ গুড়ি, চাউলৰ গুড়ি আদিৰে সুন্দৰকৈ ৰংগুলি সজোৱা হয়। কিছুমানে মিঠাইও বিলায়। এনে পৰম্পৰাই ঘৰখনৰ লগত ওচৰ চুবুৰীয়াৰ সুসম্পৰ্ক গঢ়ি উঠাত সহায় কৰে। চেণ্টিনেল নিউজে সকলোকে জনাইছে দীপাৱলীৰ শুভেচ্ছা।